মৰ্নিং গাইজ, আজি হ'ল 21 মাৰ্চ আৰু এতিয়া বুজিছে 5:45। আজি অলপ নতুন নতুন জেগা দেখাবলৈ ট্ৰাই কৰিম, আজি যিহেতু ছানডে হয়। চ' ভাবিছোঁ নতুন জেগা কেইটামানত যাম, ভিডিঅ'টো চাই থাকোঁ আপোনালোকে দেখিব গম পাবই আৰু কি কি নতুন জেগাত গৈ আছোঁ। সদায় সোনকালে উঠি উঠি, আজি ছানডে হয় তথাপিও আজি সোনকালে হাৰ পাই গ'লোঁ। মুখ চুখ ধুলোঁ, এতিয়া অলপ ব্ৰেকফাষ্টটো কৰি লওঁ আৰু ন, ব্ৰেকফাষ্টটো কৰি অলপ ফ্ৰেছ হৈ লওঁ। মজাকৈ কৰিলোঁ আৰু এতিয়া আজিকালি মই কি হৈছে, অলপ টাইম 5-10 মিনিটমান মেডিটেশ্যন কৰোঁ, মানে নিজৰ মনটো শান্ত ৰাখিবৰ কাৰণে। চ' মেডিটেশ্যনটো কৰি লওঁ এতিয়া আৰু তাৰপিছত আমি ওলাই যাম আৰু, য'লে যাব আছে তালে ওলাই যাম। আদৰি পাছলৈ যায় ভাল লাগিছে না, সেইকাৰণে ডিহিং পাটকাই গোটেই এইবিলাক গছ গছনিবিলাক দেখি থাকে, এইবিলাক গোটেই সেইকাৰণে গোটেই ডিহিং পাটকাই তিনিআলি এটা পাইছোঁ, এটা কোনফালে যায় সেইটো কাৰণে জানো কোনফালে যাওঁ লেফ্ট। প্ৰধানমন্ত্ৰী গ্ৰাম সেৱক যোজনা, সেইফালে চাওক গোটেই ফুল ফুলি আছে, অলপ কি ফুল জানি ৰেইন ফৰেষ্ট মানে বহুত বিভিন্ন প্ৰকাৰৰ ফুল চুল পায় আৰু। গেটখন এখন নি ৱেলকাম টু ডিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান। বন্ধ আছে নেকি, যাব পাৰিম নাই, পাৰ্মিশ্যন লৈ যাব লাগিব চাগে। কোনফালেদি যাব পাৰিম হেৰি চাবলৈ ডিহিং পাটকাই? এই গেট এখন আছিলে যে ডাঙৰ, সেইটো ক'ত আছিলে? জয়পুৰ ডিহিং পাটকাই আহিছিলোঁ। এতিয়া ইয়াক এইফালে যাব পাৰিম নাই ভিতৰত জয়পুৰ ৰেঞ্জলৈ যাওঁ, সেইফালে যাওঁ বোলে। এইটো ৰাস্তাই ন, আমি যে তিনিআলি এটা পালোঁ যে, আমি লেফ্ট ছাইডে গুচি আহিলোঁ, মানে ৰাইট ছাইডে যাব লাগিছিলে ন। আচ্ছা, এইডোখৰ কি বুলি কয়, চৰাইপং? বেলেগ এটা ৰাস্তাইদি গুচি আহিলোঁ, এইটো হয় চৰাইপং। আমি এইফালে যাব নিদিয়ে, গেট আছে। এতিয়া আমি আকৌ যোনফালে আহিছিলোঁ তিনিআলি এটা পাইছিলোঁ সেই। চ' আমাৰ ডিহিং পাটকাই পালোহি, খালি আমি বেলেগ এটা ৰেঞ্জ পালোহি, খালি এইটো চাইডে মানে ইমান এটা মানুহ চানুহ নাযায়, এতিয়া একদম খালী হৈ আছে আৰু এতিয়া যাবও ভয় লাগিলে। এতিয়া নিজা নিদিলে ৰাস্তাটো কোনো নাই, আমি ফৰেষ্টৰ মানুহজনকে সুধিলোঁ, তেখেতে ক'লে কৈছিলে টিকেট চিকেট কাটিব পাৰিবা যদি যোৱা। এইটো চাইড চাওক, গোটেই এইটো চাইড চাওক, গোটেই ওখ একদম, গোটেই চাহপাতে নহয়, গোটেই চাহপাত কৰিছে। এই বঢ়িয়া লাগিছে যে,
হয় ইটো সারে রিটি পাম নে ও দামে একদম পাছো দাম কত হয় একদম হ্যাঁ পাছো পার হয় না মানে আমি বেক সারে আছো মানে হ্যাঁ না তো পামে হয় বই ভালো সঙ্গে যাব পাই নি এত এইটো আছে মনে হয় না যাও না আমার হেঁটে দিয়ে হোগে টাইম হলে সোমাই দিব বলা কই কি ধুনিয়া দৃশ্য মন চন ভাল লাগিল এইবিলাকলৈ এতিয়া আহি আহি এইখিনি পালোঁ ইয়াত লিখা আছে কল স্বাগতম টিপাম চুকাফা পৰ্যটন থলীলৈ আমাৰ এতিয়া টিপাম যাবলৈ মন নাই এফালে টিপামহে পামগৈ আমি এতিয়া টিপাম নাযাওঁ এফালে নহ'ব এতিয়া এফালে হোৱাইট চাইডে যাব লাগিব এখন বহি দিহিং নহয় হয় এইখনে বহি দিহিংখন দিহিং পাতটো মাজতে গৈছে এখন বহি দিহিং ডাঙৰ আছে দেই নদীখন হে অকণমান ৰখো ৰখো এইখনে আৰু বহি দিহিং নদী আমি এতিয়া বহি দিহিঙৰ ওপৰত ৰখিলোঁ অলপ টাইম 15-20 মিনিটমান প্ৰতিযোগিতা মাৰিলে অলপ এতিয়া যোনটো ফুৰিলে গ'লো আৰু চাচোন মুখৰ আগত এক্সিডেণ্ট হৈছে ৰাস্তাটো বহুত ঠেক হয় আৰু গাড়ী গা বহুত আহে থেংক ইউ দিবলৈ যে কি মানে চিধানি হয় কি তিনি আপুনি চাৰিআলি হয় এইটো টিপাম টিপাম এৰি আহিলো আমি সেইটো চাগে বেলেগ চাইডৰ পৰা আহে নেকি এইটো চাইড ডিগবৈ ফালৰ পৰা আহে চাগে দিহিং পাতকা আমি যোনটো জয়পুৰ ৰেইন ফৰেষ্ট মানে সেইডোখৰ আমি নগ'লোগৈ আৰু মানে ৰাস্তা বেয়া অলপ চ' এতিয়া আমি যোনটো এইটো কি জেক ৱাটাৰফল জেক ৱাটাৰফলৰ ফালে গৈ আছোঁ এতিয়া সেই ৱাটাৰফলটো আমি চাওঁগৈ ক'বলৈ গৈ থাকোঁ বলা বাকি গোটেই গেল ঠিক আছে আমি এতিয়া নামৰূপ পাই গ'লোঁ সেই মানে কি হ'ল কেছটো দিহিং পাতকাই কাষে কাষে ঘূৰি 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 এই আমি নামৰূপ পাই গ'লোঁ এতিয়া যোনটো সেইটো জেক জেকৱেল ৱাটাৰফল যিটো হয় সেইটো লৈ এতিয়া গৈ আছোঁ কিবা কিবি খাই ল'লোঁ অলপ ৰুটি চুটি খাই ল'লোঁ ৰুমতে খাই হয় ন ভোক চোক লাগিছিলে খাই ল'লোঁ এতিয়া জেকৱেলটোলৈ ইয়াৰ পৰা মেপত দেখুৱাওঁতে আৰে পৰিছে মেপত দেখুৱাওঁতে 10 কিলোমিটাৰ দেখা আছে নামৰূপৰ পৰা কি ৰাস্তা আৰু ৱাটাৰফলটো ক'ত আছে কোনটো সেইটো নি সেইটোৱে নি ক'ত আছে ব'লা
হেৰা হুদিল ৰ মা কম বাই না বাই বাইক নিব নহয় নি তো বাইকখন এটা ফল লৈ যাব খুজ কৰিব লাগিব লগু লগু বেছি না এখ 200 মিটাৰ মান হ'ব আৰু গৈ থাকো দে খুজ কৰিব যাওঁ হেৰা তাকেতো এইটো জ্যাকওয়েল ওয়াটারফল ও পানি কমি আছে এর কারণে এটা আমার যেটা কমি আছে পানি অলপ যদি বাহির হব এটা ভাল লাগিব ঠান্ডা না পানিটো বেয়া পিছল রে বহুত পিছল হেলায় পিয়া হেলা ইয়াত জিয়ে চিয়ে কোনে খাব এটা বেয়া কাম কর খাই চাই খাওয়া ইয়াত পেলাই থাকে যাব নালাগে ইফালে দ আছে সোমাই যাবা ইফালে ইফালে পুরা দ আছে ইফালে বেয়া খেলায় স্লিপ মারিলে একদম তলর পাই ভাল লাগবে ভাল লাগবে ভিডিওটো ইমানতে সামৰণি মাৰিব হ'ল আৰু জ্যাকৱেল ৱাটাৰফলটো দেখুৱালোঁ কিন্তু আমি কি আছিলে হেৰি যাব নোৱাৰিলোঁ জয়পুৰ ৰেঞ্জত যাব নোৱাৰিলোঁ টাইমো নিমিলিলে আৰু এখন কি আছিলে টিপাম টিপামো যাব নোৱাৰিলোঁ চ' বেলেগ এদিনা নেক্সট ব্লগত দেখাম বাৰু এইটো ইয়াত আছিলোঁ এতিয়া চ' ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু যদি ভাল পালে লাইক শ্বেয়াৰ কৰি দিব অলপ শ্বৰ্টকাট দিব আৰু শ্বেয়াৰ কৰি দিব ভিডিঅ'টো কৰি দিব দেই চ' বাই বাই গাইজ